নমস্কাৰ মানে আপোনালোকক জনাব বিচাৰিছোঁ নদীলৈ আপোনাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপুনি সকলোৰে ভালে ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি হ'ল 20 জুন আৰু আজি হ'ল মানে বিষ্ণু ৰাভাৰ মৃত্যু দিৱস আৰু আজি মানে আজিৰ দিনটোতে মানে বহুত জেগাতে বিষ্ণু ৰাভাৰ কম্পিটিশ্যন পাতিছে আৰু এতিয়া মানে আমি গৈ আছোঁ আজি পুৰণি গুদামলৈ গৈ আছোঁ নগাঁও পুৰণি গুদামত মানে আজি এটা কম্পিটিশ্যন আছে চ' তালৈকে গৈ আছোঁ আৰু এয়া মোৰ লগত ভাইটি আছে আৰু আগপিনে মা আৰু পাপা তেনেহ'লে আহক আৰম্ভ কৰোঁ আজিৰ এই বিশেষ ভিডিঅ'টো বনগাঁও পাই গ'লোহি এতিয়া মানে আমাৰ ইয়াতে মানে পুৰণি গুদামতে মানে মোৰ জেঠাই ঘৰো প্লাছ মানে মোৰ মাৰ পেহীৰ ঘৰো আৰু একেবাৰে ইয়াতে চাওকচোন এমেলি মানে মোৰ পেহী আইতা হ'ব চাগে পেহী আইতাহঁতৰ ঘৰৰ কাষতে একেবাৰে মানে অনুষ্ঠানবিলাক অনুষ্ঠিত কৰিছে চ' এতিয়া কিবা মানে ডান্স প্ৰগ্ৰাম চলি আছে চ' তাৰপিছতে আমাৰ মানে গানৰ প্ৰগ্ৰামটো হ'ব এতিয়া চাওঁ অকণমান অৱশেষত গৈ আমাৰ প্ৰগ্ৰামবোৰ ষ্টাৰ্ট হৈছে আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব দেই আৰু লৰচলৈ আমন্ত্ৰণ জনাইছো খুৰাভাষাৰ মৃগাংক শেখৰ ভূঞা গায়ক গৰাকী গাওক মৃগাংক শেখৰ ভূঞা নমস্কাৰ মোৰ নাম শ্ৰী উদয় বৰা মই উৎসৱ
বন্ধুসকল ইয়াতে যথেষ্ট সংখ্যক কম্পিটিটৰে জইন কৰিছিলে আমি মনসলৈ আমন্ত্ৰণ জনাইছো খহাখৰ তেওঁ তৃতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে তেখেতক বঁটা প্ৰদান কৰিব আমাৰ উদযাপন কমিটিৰ সভাপতি দীপেন শইকীয়াই এখন মানপত্ৰ ধনৰ টোপোলা আৰু এটা বঁটা এয়া আমাৰ মাজত উদয়ন শইকীয়া উদয়ন বৰা ক্ষমা কৰিব তেওঁ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিছোঁ এইবাৰ ৰাভা সংগীত প্ৰতিযোগিতাত খ শাখাৰ দ্বিতীয় পুৰস্কাৰ দ্বিতীয় স্থান লাভ কৰিবলৈ সক্ষম হোৱা Thanks for watching. Bye. Bye.